নমস্কাৰ টিপছ অফ মিডুললৈ স্বাগতম জনাইছো এটা হসা কথা কবচোন আপোনাৰ ইউটিউব ভিডিঅ'বোৰ যেতিয়া আপুনি ইউটিউবত আপলোড কৰিলে তাত যে ভিউজবোৰ আহে এই ভিউজবোৰ কৰ পৰা আহে কি সোৰ্সৰ পৰা আহে জানিবলৈ কেতিয়াবা মন নাযায় নে মোৰ কিন্তু মন যায় কিন্তু হেতু জানিবৰ কাৰণে কি কৰিব লাগিব আপোনাক মই স্ক্ৰিন ভিডিঅ' ৰেকৰ্ডত মই কৰি দেখাম এতিয়া কেনেকৈ চাবগে লাগে আৰু এই বস্তুটো চালে আপুনি কিছু নজনা কথা গম পাবা কোন সোৰ্সৰ পৰা আহে সেই সোৰ্স গিটাত আমি বেছি জোৰ দিব পাৰিম তেতিয়া ভিউজ আহিবৰ কাৰণে বিশেষকৈ দুটা বস্তুৰ কথা মই কৈছো প্লেলিষ্টত যেতিয়া ভিডিঅ'টো ভৰাই দিয়া হয় প্লেলিষ্টৰ পৰা যথেষ্ট ভিউজ পোৱা যায় প্লেলিষ্টত সদায় আপুনি ভিডিঅ' দিবই মানে প্লেলিষ্টত এড কৰিব সেই এডটোৱে আপোনাক ভিউজ আনি দিব প্লেলিষ্ট কেনেকৈ বনায় হয়তো বহুতে নাজানিব পাৰে এটো মই আপোনালোকক আই বুটাম আৰু ইন স্ক্ৰিনত লগাই দিম তাৰ লিংকটো আপোনালোকে গৈ ভিডিঅ'টো চালে প্লেলিষ্ট নিজে বনাব পাৰিব আৰু দ্বিতীয়টো হৈছে ইন স্ক্ৰিনত কেনেকৈ ভিডিঅ' লগায় ইন স্ক্ৰিনত ভিডিঅ' লগোৱাটো হৈছে ইন স্ক্ৰিন মানে হৈছে এই ভিডিঅ'টোৰ হেকত দুখন উইন্ডোজ আহিব মই দুখনে লগাও বেলেগে বেছি লগাব পাৰে তাৰ যিকোনো এখনত ক্লিক কৰি দিলে আপোনাক সেই ভিডিঅ'টোলৈ লৈ যাব ইন স্ক্ৰিন কেনেকৈ বনায় এই ভিডিঅ'টো মই তাত লগাই দিম হেতুকে ইন স্ক্ৰিন বুলি কয় ইন স্ক্ৰিনৰ পৰাও যথেষ্ট ভিউজ পোৱা যায় এটোটা বিশেষকৈ গুৰুত্ব দিব আৰু কেনেকৈ আহে ভিউজবোৰ আপোনালোকক এই ট্ৰেফিক সোৰ্সটো মই দেখাইছো চাওকচোন একাউণ্টটো লগইন কৰি ল'ব ডেস্কটপ মোড কৰি যদি মোবাইলৰ পৰা কৰি আছে তাৰপৰা এনালাইজত যাব অডিয়েন্সত যাব তাৰ পিছত আপুনি এডভান্স মোডত যাব এত ক্লিক কৰি দিলে বেলেগ এখন চাৰ্ট আহি যাব এতিয়া আৰু এইখনত আপুনি যাব ট্ৰেফিক সোৰ্সত গুচি গলে উলাই পৰিব কোনটো ট্ৰেফিকৰ পৰা আমাৰ ভিউজবোৰ আহিছে এটো এটা মোৰ নিজৰ চেনেল আছে মই ইয়াতে দেখাইছো এক্সাম্পল হিচাপে তললে আহক এতিয়া ইয়াত টোটেল বুলি এটা লাইন দেখা পাইছে ৰব এই টোটেল লাইনটোত প্ৰায় 1.5 লাখ মানুহে চাইছে ইয়াত দেখাইছে আপুনি মইটো 28 দিনৰ দেখাইছো আপুনি বেলেগ দিনৰ কৰি ল'ব পাৰে 90 দিন 365 দিনৰ একো আপত্তি নাই আপুনি যেনে ধৰণে বিচাৰে এতিয়া 1,50,000 মানুহে এটো 28 দিনত চাইছে আৰু তাৰ পৰা ওয়াচ টাইম আহিছে সক 5500 এটা ডাঙৰ অংক ওয়াচ টাইম আৰু এভাৰেজ চাইছে 2 মিনিট 11 সেকেন্ডকে প্ৰতিজন ভিউৱাৰ্ছে আৰু ইমপ্ৰেছন পঠাইছে ইউটিউবে দেখিলে 7 লাখতকৈ বেছি মানুহলে পঠাইছে আৰু ক্লিক থ্ৰু ৰেট যেটো CTR বুলি কোৱা হয় 8 পইণ্ট এটো ভাল এটা ৰিজাল্ট এতিয়া এইবোৰ কৰ পৰা আহিছে ব্ৰাউজ ফিচাৰৰ পৰা আহিছে এয়া 36000 তাৰপৰা আদাৰ ইউটিউব ফিচাৰ্ছৰ পৰা আহিছে 33000 তাৰ পিছত আপোনাৰ সাজেষ্টেড ভিডিঅ ইটো ভিডিঅ'ৰ লগত হিটো ভিডিঅ' সাজেষ্ট কৰে ইউটিউবে তাৰ পৰা ইমান আহিছে প্লেলিষ্ট এটোটা মোস্ট ইম্পৰ্টেন্ট প্লেলিষ্টৰ পৰা আহিছে কিমান চাই লওক এটা যথেষ্ট ডাঙৰ অংক এটা আহিছে এই প্লেলিষ্টখন বনাই থলে এই ভিউজখিনি আপুনি পাব প্লেলিষ্ট কেনেকৈ বনায় ইয়াৰ ভিডিঅ'টো মই আই বুটামত লিংক কৰি দিছো এটো চাই ল'ব সুবিধা হ'ব কেনেকৈ বনায় প্লেলিষ্টত এতিয়া আকৌ এটা চাওক ইন স্ক্ৰিনৰ পৰা আহিছে ইন স্ক্ৰিন ভিডিঅ'ৰ পৰা 1000ৰ ওপৰত ইন স্ক্ৰিনত আপুনি কেনেকৈ ভিডিঅ' লগাব এই বস্তুটো মই ভিডিঅ'ৰ লিংক আপোনাক দি দিম এতিয়া ইন স্ক্ৰিনতো থাকিব আৰু ওপৰত আই বুটামটো থাকিব চাই ল'ব এই দুটা ফিচাৰ্ছ আপোনালোকে হট ব্যৱহাৰ কৰিব আহে কিমান ভিউজ আহে এখিনিৰ পৰা চাব তাৰ পিছত হেশটেগ এইবোৰ আছেই এইবোৰ আপোনালোকে কৰিবই কিন্তু বিশেষকৈ প্লেলিষ্ট আৰু ইন স্ক্ৰিনত ভিডিঅ' লগাব যদি মোৰ এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ আপোনালোকে চাই ভাল পাইছে তেনহলে লাইক কমেন্ট আৰু সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে বেল আইকনটো আৰু ফেসবুক পেজত যদি চাই আছে তেনহলে লাইক বুটামটো টিপি ফলো কৰিবলৈ নাপাহৰিব অনাগত দিনত অন্যটা সময়ত মই অন্যটা ভিডিঅ' লৈ আহিম আপোনালোকৰ ওচৰলৈ আজিলৈ ধন্যবাদ